হেল্ল' ভ্ৰানাসকল আপোনালোকক পুনৰ পৰা স্বাগতম জনাইছোঁ আজিৰ এই নতুন ভিডিঅ' লৈ আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে আকৌ মই দিনটোৰ কেইবাটাও গুৰুত্বপূৰ্ণ আপডেট লৈ আছোঁ আপোনালোকৰ বাবে গতিকে আপোনালোকে আজিৰ দিনটোৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ জানিবলৈ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ এবাৰ ভালদৰে চাই লওক চাওক ভ্ৰেণসকল আজিৰ প্ৰথম গুৰুত্বপূৰ্ণ খবৰটো লৈছে মহিলাসকলৰ বাবে ইয়াতে আপোনালোকে নিশ্চয় দেখুৱাব অসমৰ মাইক্ৰ' ফাইনেন্স উদগনিমূলক বাৰ্তা আৰু সাহায্য আঁচনি দুহেজাৰ একৈছ অৰ্থাৎ যিসকল মহিলাই নেকি ঋণ লৈছিল বন্ধনৰ পৰা বা অন্য অন্য যিসমূহ কোম্পানীৰ পৰা মাইক্ৰ ফাইনেন্সৰ ঋণ লৈছিল সেইসকল মহিলাক কিন্তু অতি শীঘ্ৰে কি কৰা হ'ব মাইক্ৰ ফাইনেন্সৰ ঋণসমূহ মাপ কৰি দিয়া হ'ব কিয়নো অসম চৰকাৰে কিন্তু এই বিষয়ে ঘোষণা কৰিছিল আৰু এইটো কিন্তু ইতিমধ্যে আহি গৈছে এতিয়া মোৰ কথা হ'ল যে কোনসকলে এই ঋণটো মাপ পাব সেই বিষয়ে কিন্তু আপডেট ওলাই আহিছে আপোনালোকে নিশ্চয় দেখিবলৈ দুহেজাৰ একৈছ বাইছৰ যিটো বাজেট এই বাজেট কিন্তু ওলাইছে প্ৰথম শাখা ইয়াতে চাওক কোনসকলে মাপ পাব সেইটো দুটা বাগত বাস কৰা হৈছে প্ৰথম শাখা হ'ল নিয়মীয়া ঋণ পৰিশোধ আৰু ঋণ অনুশাসন বজাই ৰখাৰ বাবে উদগনিমূলক বাৰ্তা হ'ল পঁচিছ হাজাৰ টকা অৰ্থাৎ পঁচিছ হাজাৰলৈকে মাফ কৰি দিয়া হ'ব তাৰপিছত তাতে দ্বিতীয় শাখা যিটো আছে একৰ পৰা ঊনৈষাশী দিন ঊনব্বৈ দিনলৈ ঋণ পৰিশোধ নকৰা হিতাধিকাৰীৰ বাবে বয়কা ধন পৰিশোধৰ ব্যৱস্থা উদগনিমূলক বাৰ্তা পঁচিছ হাজাৰ ঋণ বিনিম নিয়মীয়া পৰিশোধ পুনৰ আৰম্ভ কৰাৰ পাছত তৃতীয় শাখা আছে এন পি এ হিচাপে চিহ্নবদ্ধ কৰা একাউণ্টদাৰীসকলৰ বাবে মাইক্ৰ' ফাইনেন্সৰ ঋণৰ ক্ষেত্ৰত পোনপটীয়াকৈ এন পি এ হিতাধিকাৰীৰ বাবে চাৰি হাজাৰ কোটি টকাৰ অধিক লাভালাভৰ প্ৰদান কৰা হৈছে ইয়াতে আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে যে কি নিউজ ওলাইছে যিসকল নেকি বন্ধনৰ ঋণ লৈ থৈছে বা যিকোনো মাইক্ৰ' ফাইনেন্সৰ ঋণ লৈছে টকা ক'ব আপোনালোকে নিশ্চয় আজিৰ প্ৰথমটো আপডেট জানিব পাৰিলে বোলা দ্বিতীয় গুৰুত্বপূৰ্ণ আজি যিটো গুৰুত্বপূৰ্ণ খবৰটো ওলাইছে কৃষকসকলৰ বাবে কৃষকসকলৰ বাবে কিন্তু এটা ভাল খবৰ কিয়নো পি এম কিষাণ সন্মান নিধি যো যোজনা যিটো নৱম কিস্তিত টকা সেই কৃষ্টিত টকা কিন্তু অতি শীঘ্ৰে কৃষকসকলে একাউণ্টত পাব আৰু সেই কৃষকসকলে কেতিয়া পাব সেই বিষয়টো মই আপোনালোকক জনাব বিচাৰোঁ কিয়নো কিছুদিন আগতে মই এই বিষয়ে এটা ভিডিঅ' বনাইছোঁ য'ত মই আপোনালোকে কৈছিলোৱেই যে আপোনালোকে যিসকল কৃষক নেকি পি এম কিষাণ সন্মান নিধি যোজনাত টকা পাইছে সেইসকলে আকৌ অতি শীঘ্ৰে টকা পাব আৰু এই টকাটো আগষ্ট মাহত ইয়াতে চাওক আগষ্ট নৱেম্বৰৰ মধ্য প্ৰায় বাৰ কোটি কৃষকৰ একাউণ্টত কিন্তু এই টকা দিয়া হ'ব অৰ্থাৎ আগষ্ট মাহৰ পৰা নৱেম্বৰ মাহৰ ভিতৰত কৃষকসকলৰ একাউণ্টত কিন্তু আকৌ দুই হাজাৰ টকা দিয়া হ'ব আৰু অতি শীঘ্ৰে শীঘ্ৰে দিয়া হ'ব বুলি চৰকাৰৰ পৰা জানিব দিছে তো আশা কৰোঁ আপোনাক নিশ্চয় জানিব পাৰিলে এটা গুৰুত্বপূৰ্ণ আপডেট যে কৃষকসকলক ওলাই আহিছে কৃষকসকলে কিন্তু আকৌ অতি শীঘ্ৰে পি এম কিষাণ সন্মান নিধি যোজনাৰ টকা পাই যাব তো বোলো আজি তৃতীয় গুৰুত্বপূৰ্ণ আপডেটটো লৈ আগবাঢ়োঁ আজি তৃতীয়টো আপডেট ওলাইছে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ পৰা আপোনালোকে নিশ্চয় এটা দেখিবলৈছে নেশ্যনেল ভোটাৰ ছাৰ্ভিচ প'ৰ্টেল চব এনে ক'ল এই আপডেটটো সেইসকলৰ বাবে ওলাইছে যিসকল যুৱক যুৱতীৰ বয়স অলৰেডি ওঠৰ বছৰ হৈ গৈছে আৰু এতিয়ালৈকে ভোটৰ তালিকাত নাম অন্তৰ্ভুক্ত হোৱা নাই সেইসকলৰ বাবে কিন্তু এক ডাঙৰ সুযোগ কিয়নো আপোনালোকে অতি শীঘ্ৰে অনলাইনৰ যোগে কি কৰিব পাৰিব আপোনাৰ নামটো ভোটৰ তালিকাত অন্তৰ্ভুক্ত কৰিব পাৰিব গতিকে যদি আপোনাৰ বয়স বা আপোনালোকৰ ঘৰৰ কোনো সদস্যৰ বয়স অলৰেডি ওঠৰ বছৰ হৈ গৈছে এতিয়ালৈকে ভোটৰ নাম অন্তৰ্ভুক্ত হোৱা নাই সেইসকলৰ বাবে কিন্তু এইটো সোণালী সুযোগ আহি গৈছে তেওঁলোকে অতি শীঘ্ৰে অনলাইনত কিন্তু তেওঁলোকৰ নাম ভোটৰ তালিকাত অন্তৰ্ভুক্তিৰ বাবে অনলাইনত আবেদন কৰিব পাৰিব গতিকে যদি আপোনালোকে আবেদন কৰিব বিচাৰে তেনেহ'লে আপোনালোকে এই ৱেবছাইটতে আহি নেশ্যনেল ভোটাৰ ছাৰ্ভিছ প'ৰ্টেলৰ ৱেবছাইটত আহি আপোনালোকে কিন্তু ইয়াৰ বাবে অনলাইন এপ্লাই কৰিব পাৰিব আৰু যদি আপুনি অনলাইনত এপ্লাই কৰিব নোৱাৰে তেনেহ'লে যদি আপোনালোকৰ ভিডিঅ' প্ৰয়োজন হয় নিশ্চয় কমেণ্টত জনাব আপোনালোকে কেনেকৈ অনলাইনত ভোটৰ তালিকাত নাম অন্তৰ্ভুক্তিৰ বাবে আবেদন কৰিব পাৰিব চব আজিৰ চতুর্থ গুৰুত্বপূৰ্ণ আপডেট ওলাই আগবাঢ়ো আজিৰ চতুৰ্থ গুৰুত্বপূৰ্ণ খবৰটো ওলাইছে ছাত্ৰ ছাত্ৰীসকলৰ বাবে যিসকল নেকি চৰকাৰী স্কুলৰ ছাত্ৰ ছাত্ৰী আছে সেইসকলক কিন্তু অসম চৰকাৰৰ পৰা একোটা স্মাৰ্টফোনৰ যোগান ধৰা হ'ব ক্লাছ নাইন আৰু টেনৰ ছাত্ৰ ছাত্ৰীসকলক কিন্তু এই স্মাৰ্টফোনৰ যোগান ধৰিব অসম চৰকাৰৰ তৰফৰ পৰা তো এই বিষয়ে কিন্তু ইতিমধ্যে সকলোৱে জানিব পাৰিছে তো এতিয়া মূল কথা ক'ল যে বহুত সংখ্যক ছাত্ৰ বা ছাত্ৰীয়ে মোক কমেণ্টত জনাইছে যে এই মোবাইলৰ বাবে কেনেকৈ আবেদন কৰিব পাৰি বা কেনেকৈ এই মোবাইলটো পাব ত' তেখেতসকল এই মোবাইলটো পাবলৈ হ'লে আপোনালোকে আবেদন কৰিব লাগিব নে নালাগে এই বিষয়ে কিন্তু এতিয়ালৈকে চৰকাৰৰ পৰা কোনো ধৰণৰ নীতি নিৰ্দেশনা জাৰি কৰা নাই যদি কেতিয়াবা আবেদন কৰিবলৈ দিয়ে তেনেহ'লে নিশ্চয় মই আপোনালোকক জনাম যে আপোনালোকে কেনেকৈ এই মোবাইলৰ বাবে আবেদন কৰিব লাগিব আৰু যদি আবেদন নকৰিব লাগে তেনেহ'লেও মই আপোনালোকক নিশ্চয় জনাম আজিৰ অন্তিমটো গুৰুত্বপূৰ্ণ খবৰ ওলাইছে প্ৰধানমন্ত্ৰী ফচল যোজনালৈ এইটো চাওক যিসকল কৃষকে নেকি এতিয়ালৈকে প্ৰধানমন্ত্ৰী ফচল যোজনাৰ বাবে আবেদন কৰা নাই সেইসকল কৃষকসকলৰ বাবে কিন্তু এক সোণাৰীৰ সুযোগ কিয়নো তেওঁলোকে চাওক আপোনালোকে এইটো চাইডত দেখিব পাইছে নাম পঞ্জীয়নৰ শেষ তাৰিখ হ'ল একত্ৰিছ জুলাই দুহেজাৰ একৈছ আৰু এই তাৰিখটো আছিল সাত জুলাই সেয়ে সাত জুলাইৰ পৰা আকৌ তাৰিখটো চেঞ্জ কৰি কি কৰা হৈছে একত্ৰিছ জুলাইলৈ কিন্তু কৃষকসকলৰ সুবিধাতে বঢ়াই দিয়া হৈছে গতিকে যিসকল কৃষকে এতিয়ালৈকে প্ৰধানমন্ত্ৰী ফচল বীমা যোজনাৰ বাবে আবেদন কৰা নাই সেইসকলে কিন্তু অতি শীঘ্ৰে আবেদন কৰিব পাৰিব যদি আপুনি এজন কৃষক হয় তেনেহ'লে নিশ্চয় আপোনাৰ বাবে এইটো এটা ভাল খবৰ আছিল আৰু আপোনালোকে যদি আজিৰ এই খবৰকেইটা জানিবলৈ ভাল পালে নিশ্চয় ভিডিঅ'টো এটা লাইক কৰিব আৰু আগলৈ এনেকুৱা হেল্পফুল আৰু গুৰুত্বপূৰ্ণ খবৰসমূহ পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব